সময় এনেকুৱা এটা বস্তু, আপোনাক ক'ৰ পৰা ক'লৈ লৈ যাব ঠিক নাই, কিন্তু পরিস্থিতি এনেকুৱা বস্তু আপোনাক পরিস্থিতিয়ে বাধ্য করাব কিছুমান কাম কৰিবলৈ। পরিস্থিতি বাধ্য কৰি আপুনি নকৰিবলগীয়া কিছুমান কামো, কেতিয়াবা নকৰো বুলি ভাবা কামো আপুনি কৰিবলৈ বাধ্য হ'ব। কাৰণ পরিস্থিতি এনেকুৱা এটা বস্তু আপুনি কৰিবই লাগিব আপুনি জীয়াই থাকিবলৈ কাৰণে, নতুবা আপোনাৰ জীৱন সংগ্ৰামত জড়িত এনেকুৱা কিছুমান কাম আপুনি কৰিবই লাগিব, যিটো নেকি নকৰিলে আপোনাৰ আপুনি জীয়াই থাকিব নোৱাৰে। পরিস্থিতি এনেকুৱা এটা বস্তু, সময়ৰ লগত যদি আপুনি মিলি যাব পাৰে তেতিয়া আপোনাৰ হয়তো আগলৈ যোৱাত অথবা আপোনাৰ জীয়াই থকাত অলপ সহজ হয়। কিন্তু পরিস্থিতি এনেকুৱা বস্তু আপুনি নকৰিলে নহয়ে, ইয়াৰ রূপ ভিন্ন ভিন্ন। সঁচাকৈ দুইটা বস্তু একে হলে ইহঁতৰ ৰূপকেইটা ভিন্ন ভিন্ন, ইহঁতে যথেষ্ট সময় যথেষ্ট কাম কৰিব পাৰে। পরিস্থিতি সঁচাকৈ এনেকুৱা বস্তু নহয়, আপোনাক বাধ্য কৰাব, এনেকুৱা বাধ্য কৰাব আপোনাক, লাগিলে সেয়া আপুনি বহুত কামটো বেয়া বুলি জানে অথবা সেয়া বহুত ডাঙৰ ক্ৰাইম বুলি জানিও আপুনি সেই কাম কৰিবলৈ আপোনাক বাধ্য কৰাবই পৰিস্থিতিয়ে। কিন্তু সময়ৰ লগত আপুনি যেতিয়া নেকি মিলি যাব, কোনো আপোনাৰ অসুবিধাই নহয় জীৱনত, ধুনীয়াকৈ জীৱনটো চলি যাব। কিন্তু সময়ৰ লগত মিলিব নোৱাৰিলে আপোনাৰ কোনোবাখিনি আপুনি ৰৈ যোৱাৰ চান্স থাকে অথবা আগবাঢ়ি যাবলৈ অসুবিধা হয়, বা সময়ে আপোনাক বিভিন্ন কথাই সময় শিকাই যায়, ঠিক আছে। তথাপিও যদি আপুনি সময়ৰ লগত মিলি যাব বিচাৰে তেতিয়াহ'লে কোনো জীৱনত অসুবিধা নাপায়। আপুনি যুগে যুগে অৱতাৰ, বৰ্তমান এতিয়া কলিযুগ, পৃথিৱীখন যে এতিয়াও ইমান সুন্দৰ হৈ আছে, এতিয়াও ভাল মানুহৰ অভাৱ হোৱা নাই, এতিয়াও ভাল মানুহ আছে পৃথিৱীখনত, যথেষ্ট ভাল মানুহ আছে, অকল বেয়া মানুহে যে পৃথিৱীখন ভৰপূৰ হৈ আছে এয়াও কেতিয়াও মই মানি নলওঁ। কাৰণ ভগৱান আছে কাৰণেই পৃথিৱীখন, আৰু সুন্দৰ সুন্দৰ মনৰ মানুহবিলাক আছে কাৰণে পৃথিৱীখন এতিয়াও সুন্দৰ হৈ আছে, আৰু স্বাৰ্থপৰেচা মানুহৰ কাৰণে আজি এনেকুৱা পৰিস্থিতি পাইছেগৈ মানুহৰ। কিছুমানক হয়তো কিছুমানৰ কাৰণে বহুত বিপদত পৰিছে, কিছুমানৰ জীৱনটো ধ্বংস হৈ গৈছে। সেইকাৰণে কওঁ, মানুহ বন্ধুত্ব নিৰ্বাচন কৰোঁতে সদায় সাৱধান হ'ব। এটা সাক্ষাৎতে মানুহক কেতিয়াও বিশ্বাস নকৰিব আৰু মনৰ কথা কেতিয়াও খুলি কৈ নিদিব, সেই বন্ধুৱে এদিন গৈ আপোনাৰ ডাঙৰ শত্ৰু হৈ পৰিব পাৰে। কলিযুগততো যথেষ্ট নানা ধৰণৰ, আজিকালি ডিজিটেলৰ যুগ য'ত নেকি কিছুমান মানুহেতো ভগৱান বিশ্বাস কৰিবই এৰিছে কোৱাৰ দৰে, কিন্তু আজিও ভগৱান আছে নাই বুলি কেতিয়াও নকওঁ। মানুহৰ লগত বন্ধুত্ব কৰাৰ আগত 10 বাৰ চিন্তা কৰিব লাগে। এজন মানুহক আপুনি ক্ষন্তেক সময় লগ পোৱাতে আপুনি এটা সাক্ষাৎতে আপুনি চিনি পাব নোৱাৰে। কেতিয়াও আপুনি এজন মানুহক গোটেই জীৱন লাগি যায় চিনি পাবলৈ কাৰণে, তথাপি আপুনি চিনিব নোৱাৰে। কিন্তু ক্ষন্তেক সময় যথেষ্ট কেতিয়াও নহয়, এজন মানুহক চিনি পোৱাত বহুত যথেষ্ট সময় লাগে, যথেষ্ট টান মানুহ চিনি পোৱাটো। আৰু যি মানুহক আপুনি বিশ্বাসত ল'ব, মনৰ কথা সকলো কথা খুলি কৈ দিব, সেই বন্ধুৱে বা বান্ধৱী এদিন গৈ ডাঙৰ আপোনাৰ শত্ৰু হয়গৈ। সদায় সাৱধানতা অৱলম্বন কৰিব লাগে এইখিনি দিশত। আপোনাৰ ঘৰৰ পৰিয়ালতকৈ আপোন মানুহ আৰু কোনো নাই এই পৃথিৱীত। মই ইমানটোৱে কওঁ যে আপোনাৰ ঘৰৰ মানুহকেইজনতকৈ, যিকেইজন মানুহ থাকে নিজৰ পৰিয়াল, একক পৰিয়ালৰ কথা কৈছোঁ মই, সেইকেইজন মানুহতকৈ আপোনাৰ আপোন আৰু এই পৃথিৱীত কোনো নাই। আৰু কোনেও আপোনাক ভাল হোৱাটো, আপোনাৰ উন্নতি হোৱাটো কামনা নকৰে, কেতিয়াও কামনা নকৰে। কিন্তু একক পৰিয়ালত যিকেইজন থাকিব, ভাই ককাই বাই ভনী, সকলোৱে কামনা কৰিব আপোনাৰ ভাল হোৱা, আপোনাৰ আপুনি আগুৱাই যোৱা, আপোনাৰ উন্নতি হোৱা। কিন্তু মই যৌথ পৰিয়ালৰ কথা কিবা কথা ক'বলৈ যোৱা নাই। সেইকাৰণে মানুহক চিনি পোৱাত অকণমান সময় ল'ব, পটককৈ মানুহক কথা খুলি কৈ নিদিব। যিকোনো ভাল লাগিলে, যথেষ্ট হেল্প কৰিলে কিবা ক্ষেত্ৰত, বহুত ভাল লাগিলে বা বিশ্বাস হ'ল, সেইবুলিয়ে যে মানুহক কথা, চব কথা শ্বেয়াৰ কৰিব, চব কথা ক'ব, একদম সাৱধান হ'ব। সেই গৈ এদিন নহয় এদিন আপোনাৰ বিপদত পেলাব পাৰে, নতুবা তেওঁৱে ডাঙৰ শত্ৰু হৈ পৰিব পাৰে আপোনাৰ কাৰণে। সেইকাৰণে মানুহ চিনি পাবলৈ, মানুহ চিনি পোৱাটো বহুত কঠিন, মানুহ চিনি পোৱাটো। সেইকাৰণে কওঁ, যাকে তাকে মনৰ কথা খুলি কৈ নিদিব।